নমস্কাৰ বন্ধুসকল আমাৰ পৃথিৱীখনত কিছুমান নিয়ম বা প্ৰিন্সিপল সকলো সময়তে কৰ্মৰত হৈ থাকে এইবিলাক সকলো ঠাইতে সকলো সময়তে সকলো ক্ষেত্ৰতে অপৰিৱৰ্তিত যেনে ল অফ গ্ৰেভিটেশ্যন মধ্যাকৰ্ষণৰ নিয়ম ল অফ এট্ৰাকশ্যন আকৰ্ষণৰ নিয়ম ঠিক তেনেকৈ ধৰক কিছুমান আৰু ধৰি লওক দুটা অক্সিজেনৰ অনু এটা হাইড্ৰজেনৰ অনু লগত লগ লগাই দিলে কি হ'ব এই ষ্টু মানে পানী হ'ল দুটা অক্সিজেনৰ অনু লগত এটা কাৰ্বন লগাই দিলে কি হ'ল চি এ টু কাৰ্বন ডাই অক্সাইড গেছ হ'ল এইবিলাক হৈছে নিয়ম ই কেতিয়াও পৰিৱৰ্তন নহয় ই সদায় সকলো সময়তে একেই থাকে ঠিক তেনেকৈ আৰু কিছুমান নিয়ম আছে যেনে ধৰক ৱাটাৰ ফাইন ইটছ অ'ন ৱে এনাৰ্জি অলৱেজ ফ্লাকচুৱেট ফ্ৰম হায়াৰ পটেঞ্চিয়েল টু ল'ৱাৰ পটেঞ্চিয়েল মেটেল এক্সপাণ্ডেড হুৱেন হিটেড ধাতো গৰম কৰি লেখি বাঢ়ি যাব এইবিলাক প্ৰিঞ্চিপলা আজি আপোনালোকক এটা প্ৰিঞ্চিপলৰ বিষয়ে ক'ব বিচাৰিছোঁ যাৰ নাম হৈছে এইট্টি টুৱেণ্টি প্ৰিঞ্চিপল ইয়াকে পেৰিট' প্ৰিঞ্চিপল বুলিও কোৱা হয় পেৰিটো প্ৰিঞ্চিপল বুলি এইকাৰণে কোৱা হয় যে ইটালীৰ উইলফ্ৰেডৰ পেৰিটো নামৰ এজন ব্যক্তিয়ে ইয়াক আৱিষ্কাৰ কৰিছিল আৰু এই প্ৰিন্সিপলটোৰ মতে আমাৰ বিছ শতাংশ কামে আমাৰ এইট্টি শ আশী শতাংশ ফলাফল নিয়ন্ত্ৰণ কৰে আৰু পৃথিৱীৰ সকলো ক্ষেত্ৰতে এই নিয়মটো প্ৰযোজ্য হৈ থাকে এতিয়া এই নিয়মটো কেনেকৈ আৱিষ্কাৰ হ'ল সেই বিষয়ে কওঁ ইটালীৰ উলফ্ৰেডৰ পেৰটোক এটা প্ৰথমে তেওঁক এটা ভূমি সংক্ৰান্তীয় জৰীপ কৰিবলৈ দিয়া হৈছিল তেওঁ ছাৰ্ভে কৰি আছে ছাৰ্ভে কৰি তেওঁ এটা কথা গম পালে যে ইটালীৰ আশী শতাংশ মাটি বিছ শতাংশ মানুহৰ হাতত আছে তাৰপিছত তেওঁ আৰু জৰীপ কৰি গৈ আছে তেতিয়া গম পালে যে ইটালীত বিছ শতাংশ মাটিয়ে আশী শতাংশ ফচল উৎপাদন কৰে তাৰপিছত আৰু দেখিলে যে বিছ শতাংশ মানুহৰ ওচৰত আশী শতাংশ ধন সম্পত্তি জমা হৈ আছে লাহে লাহে তেওঁ দেখিলে যে আমাৰ জীৱনৰ সকলো ক্ষেত্ৰতে এই নিয়মটো প্ৰযোজ্য হয় পৃথিৱীৰ গোটেই পৃথিৱীৰ ক্ষেত্ৰতো বিশ শতাংশ মানুহৰ হাতত আশী শতাংশ ধন সম্পত্তি জনা জমা হৈ আছে পৃথিৱীৰ বিছ শতাংশ মাটিয়ে আশী শতাংশ ফচল উৎপাদন কৰে বাকী আশী শতাংশ মাটি কেৱল বিছ শতাংশ ফচলহে উৎপাদন কৰে আমাৰ জীৱনতো সেই নিয়মটো প্ৰযোজ্য হয় সাধাৰণ কথা আমি আমাৰ বিছ শতাংশ চোলা কাপোৰ আমি আশী শতাংশবাৰ বেছি পৰিধান কৰোঁ ধৰি লওক মোৰ এই স্পৰ্টিংটো এইটো মই বেছিকৈ অলপ পিন্ধোঁ তাৰমানে মোৰ বিশ শতাংশ চোলাৰ ভিতৰত পৰে কিন্তু ইয়াক মই আশী শতাংশবাৰ পিন্ধিছোঁ বিছ শতাংশ অপৰাধীয়ে আশী শতাংশ অপৰাধ কৰে বিশ শতাংশ প্ৰশ্ন পৰীক্ষাত আশী শতাংশবাৰ আহে সকলো ক্ষেত্ৰতে এই বিছ শতাংশই আপোনাৰ বিছ শতাংশ বন্ধু বান্ধৱে আত্মীয় স্বৰ্জনে আপোনাৰ আশী শতাংশ বদনাম কৰিব আপোনাৰ বিছ শতাংশ ক্লায়েণ্টে আপোনাক আশী শতাংশ সফলতা দিব চ' সকলো ক্ষেত্ৰতে এই নিয়মটোৱেই প্ৰযোজ্য হ'বলৈ প্ৰযোজ্য হয় আৰু আমি দেখা পাওঁ যে কিছুমান ছাত্ৰ এজন ধৰক কোনোবা এজন ছাত্ৰই দিনটোত ষোল্ল ঘণ্টা পঢ়িছে কোনোবাজনে কিন্তু কেৱল আঠ ঘণ্টা পঢ়িছে কিন্তু কি হৈছে ৰিজাল্ট কি হৈছে যিজনে আঠ ঘণ্টা পঢ়িছে তেওঁ ষোল্ল ঘণ্টাত পঢ়া জনাতকৈ বেছি ভাল ৰিজাল্ট কৰিছে কিয় তেওঁ এই নিয়মটো ফ'ল' কৰিছে তেওঁ সেই বিছ শতাংশ সেই প্ৰশ্নবিলাক চিলেক্ট কৰিছে যি পৰীক্ষাৰ আশী শতাংশবাৰ আহে এতিয়া এই বিছ শতাংশ বস্তুবিলাক যদি আমিও নিৰ্বাচন কৰি ল'ব পাৰোঁ যে কোন বিছ শতাংশ বস্তুৱে আমাক আশী শতাংশ সফলতা দিব কোন বিছ শতাংশ মানুহৰ লগত যোগাযোগ ৰাখিলে আমি আশী শতাংশ সফলতা পাম কোনবিলাক বিশ শতাংশ কিতাপ পত্ৰ পঢ়িলে আমি আশী শতাংশ সফলতা পাম তেতিয়া আমি নিশ্চিতভাৱে আমি জীৱনত সফলতা পাব পাৰোঁ গতিকে এই নিয়মটো সকলো ক্ষেত্ৰতে প্ৰযোজ্য হয় আৰু এতিয়া আমি কি হ'ব লাগিব যে আমি নিৰ্বাচন কৰিব লাগিব যে ক'ত ক'ত আমাৰ সেই বিশ শতাংশ কাম কি যাৰ দ্বাৰা আমি আশী শতাংশ সফলতা পাবলৈ সক্ষম হ'ম এই এইটি টুৱেণ্টি প্ৰিঞ্চিপল এটা বৰ সাংঘাটিক নিয়ম আৰু আপুনি ভালদৰে যদি চাই দেখিব হয় ব্ৰহ্মাণ্ডৰ সকলো ক্ষেত্ৰতেই এইটো নিয়মেই প্ৰযোজ্য হৈ আছে বিছ শতাংশ গাড়ী চালকে আশী শতাংশ এক্সিডেণ্ট কৰিছে বিছ শতাংশ পুলিচে আশী শতাংশ বেয়া কাম কৰি পুলিচ ডিপাৰ্টমেণ্টলৈ বদনাম আনে বিছ শতাংশ ডক্টৰে আশী শতাংশ বেয়া ভুল চিকিৎসা কৰিছে আকৌ বিশ শতাংশ ডক্টৰৰ ওচৰলৈ আশী শতাংশ পেচেণ্ট আহে মুঠতে সকলো ক্ষেত্ৰতেই এইট্টি টুৱেণ্টি নিয়মেই প্ৰযোজ্য হয় গতিকে বন্ধুসকল আমিও নিৰ্বাচন কৰি ল'ব লাগে এই বিছ শতাংশ কাম যি আমাক আশী শতাংশ সফলতা দিব ধন্যবাদ